मेरा बात आप लोग रिकॉर्ड कर लीजिए, बाद में सलाह देगा कि भारतीय जनता पार्टी का सरकार त्रिपुरा में आएगा, 7 पे कमीशन हम लोग देगा ही देगा, नहीं तो हमको एमपी इलेक्शन में कोई वोट ना दे। ये 10,363 शिक्षक को हम लोग न्याय देगा, साथ में बाकी युवक को भी नौकरी न्याय दूंगा, और सर्व शिक्षा अभियान RMS का टीचर्स को भी न्याय दूंगा, और फिक्स में जो लोग है आप लोग रिकॉर्ड कर लीजिए, फिर बाद में सालाना घुमा घुमा के सालाना अगर हम लोग नहीं, ऐसा माहौल कर दीजिए कि 19 का इलेक्शन में हम लोग आ ही नहीं पाता हूँ, ऐसा माहौल कर दीजिए। पूर्व त्रिपुरा ST সংরক্ষিত আসন, পশ্চিম ত্রিপুরা জেনারেল আসন, এই দুটি লোকসভা আসনে আমরা আগামী 2019 পার্লামেন্টারি ইলেকশনে আমরা IPF-এর পক্ষে ক্যান্ডিডেট ঘোষণা করব, অর্থাৎ ইলেকশনে কনটেস্ট করব। লোকসভা ভোটের রণকৌশল তৈরি করে দিয়েছে রাজ্য বিজেপি, রাজ্যের দুটি লোকসভা আসনেই প্রার্থী দেবে বিজেপি। লোকসভা নির্বাচনকে কেন্দ্র করে তাই নির্বাচনী রণকৌশল তৈরিতে বিজেপি দলীয় কার্যালয়ে বৈঠক করলেন নোডার চেয়ারম্যান তথা আসামের অর্থমন্ত্রী হেমন্ত বিশ্ব শর্মা। সাংগঠনিক বৈঠকে উপস্থিত ছিলেন মুখ্যমন্ত্রী বিপ্লব কুমার দেব, শিক্ষামন্ত্রী রতনলাল নাথ, খাদ্যমন্ত্রী মনোজ কান্তি দেব সহ আরো অনেকে। যদিও বিজেপি শরিক IPF-টি জোটের সাথে আলোচনা না করে দুটি আসনে প্রার্থী দেবার কথা সিদ্ধান্ত নিয়েছে বিজেপি, আর তাতেই প্রশ্ন। গত 2 জুলাই IPF-টির সাধারণ সম্পাদক মঙ্গল দেব বর্মা সাংবাদিক সম্মেলনে ঘোষণা করেছিলেন বিজেপি নেতারা তাদের সাথে ছলনা করেছে, তাই দুটি কেন্দ্রেই IPF-টি একাই লড়বে, আর তার জন্য কি বিজেপির এই সিদ্ধান্ত? পূর্ব ত্রিপুরা ST সংরক্ষিত আসন, পশ্চিম ত্রিপুরা জেনারেল আসন, এই দুটি লোকসভা আসনে আমরা আগামী 2019 পার্লামেন্টারি ইলেকশনে আমরা IPF-টির পক্ষের হয়ে ক্যান্ডিডেট ঘোষণা করব, অর্থাৎ ইলেকশনে কনটেস্ট করব। লোকসভা নির্বাচনে আমরা একা লড়তে চেয়েছি এই কারণ, গত 30 তারিখে আমাদের ত্রিপুরা গভর্নমেন্ট তথা বিজেপি পার্টির তরফ থেকে ওনারা পশ্চিম ত্রিপুরা আসন এবং পূর্ব ত্রিপুরা আসনের জন্য অলরেডি কাদেরকে নির্বাচনের দায়িত্ব দেবেন ওরা ঠিক করে ফেলেছেন। কোয়ালিশনের শর্ত অনুসারে আমাদেরকেও জানানোর কথা বা জানানো উচিত ছিল যে IPF-টি এবং বিজেপি যেহেতু গভর্নমেন্ট চালাচ্ছি। যদিও বৈঠকের পর সাংবাদিকদের সাথে আলোচনায় নোডার চেয়ারম্যান হেমন্ত বিশ্ব শর্মা জানান IPF-টির সাথে আলোচনার মাধ্যমে আসন সমঝোতা নিয়ে আলোচনা করা হবে সমস্যা সমাধানে। IPF-টি কে সাথ নিরন্তর বাতচিত হতে রহতা হ্যায়, মেরা নেই লাগতা এসা কোই বাত হোগা, সব কুছ ঠিক ঠাক হো জায়েগা। ऐसे कुछ डिमांड हो रहा है कि ये लोग इस जो लोकसभा सीट है उनमें से कॉन्टेस्ट करेंगे? नहीं, मैं तो अपना डिटेल नहीं किया हूँ, इसलिए आज पहला बार आया हूँ, और मेरा विश्वास है कि माननीय मुख्यमंत्री जी सबका साथ बातचीत करके इसको सॉल्व हो जाएगा, उसमें कोई इश्यू नहीं है। ऑलरेडी IPF-टी की तरफ से प्रेस मीट करके ये बता दिया गया है कि अगर इस लोकसभा नहीं मिलेगा तो दोनों सीट में कॉन्टेस्ट करेंगे। ठीक है, लेकिन मेरा लगता है कि हमें हमारा एक सरकार है, मुख्यमंत्री जी एक कोलिशन गवर्नमेंट का लीड कर रहे हैं, और सारा से एक बहुत बढ़िया से सब कुछ ठीक हो जाएगा, कोई प्रॉब्लम नहीं होगा। এদিকে বিধানসভা নির্বাচনের আগে রাজ্যে পা রেখেই নোডার চেয়ারম্যান হেমন্ত বিশ্ব শর্মা বলেছিলেন রাজ্যে বিজেপি ক্ষমতায় এলে 7 পে কমিশন, 10,300 শিক্ষকদের চাকরি এবং সর্বশিক্ষার চাকরি নিশ্চিত করবে বিজেপি, আর তা যদি না হয় 2019 ভোটে যেন বিজেপিকে কেউ ভোট না দেয়। মেরা বাত আপ লোক রেকর্ড কর লিজিয়ে, বাদ মে সালা দেগা কি ভারতীয় জনতা পার্টি কা সরকার ত্রিপুরে মে আয়েগা, 7 পে কমিশন হাম লোক দেগাই দেগা, নেই তো হামকো এমপি ইলেকশন মে কোই ভোট না দে। ইয়ে 10,363 শিক্ষক কো হাম লোক ন্যায় দেগা, साथ में बाकी युवक को भी नौकरी न्याय दूंगा, और सर्व शिक्षा अभियान RMS का टीचर्स को भी न्याय मिलेगा, और फिक्स में जो लोग है आप लोग रिकॉर्ड कर लीजिए, फिर बाद में सालाना घुमा घुमा के सालाना अगर हम लोग नहीं करेगा तो, ऐसा माहौल कर दीजिए कि 19 का इलेक्शन में हम लोग आ ही नहीं पाता हूँ यहाँ, ऐसा माहौल कर दीजिए। आप लोग सब लोग को मालूम है कि धीरे धीरे लोकसभा इलेक्शन आ रहा है, उत्तर पूर्व का
उत्तर पूर्व से सबसे ज्यादा सीट लोकसभा में हमारा पार्टी के मिले, इसके लिए कामकाज शुरू हुआ है। लोग सारो हमारा जो आठ स्टेट है सब जगह में काम शुरू हुआ है, तो मैं भी आज त्रिपुरा में आया हूँ, तो त्रिपुरा में भी हमको दोनों सीट जीतना है, इसलिए उनका जो तैयारी है थोड़ा सा देखने के लिए मैं यहाँ। मेरा बात आप लोग रिकॉर्ड कर लीजिए, बाद में सलाह देगा कि भारतीय जनता पार्टी का सरकार त्रिपुरा में आएगा, 7 पे कमीशन हम लोग देगा ही देगा, नहीं तो हमको एमपी इलेक्शन में कोई वोट ना दे। ये 10,363 शिक्षक को हम लोग न्याय देगा, साथ में बाकी युवक को भी नौकरी न्याय दूंगा, और सर्व शिक्षा अभियान आरएमएस का टीचर्स को भी न्याय मिलेगा। और फिक्स में जो लोग है आप लोग रिकॉर्ड कर लीजिए, फिर बाद में सालाना घुमा घुमा के सालाना अगर हम लोग नहीं करेगा तो ऐसा माहौल कर दीजिए कि 19 का इलेक्शन में हम लोग आ ही नहीं पाता हूँ यहाँ, ऐसा माहौल कर दीजिए। 5 मास अतिक्रांत বিপ্লব কুমার দেবের নেতৃত্বে রাজ্যের বিজেপি সরকার, কতটা পরিবর্তন হয়েছে রাজ্যে, হেমন্ত বিশ্ব শর্মার সেই প্রতিশ্রুতি কতটুকু বাস্তবায়িত, তার উপর আবার লোকসভা ভোটের প্রস্তুতির ফুলঝুড়ির, তাহলে কি লোকসভা নির্বাচনের আগেই হেমন্ত বিশ্ব শর্মার সেই প্রতিশ্রুতি পূরণ করবে রাজ্য বিজেপি, না রাজ্যবাসীর কাছে আরো একটা জুমলাবাজি, সেটাই এখন প্রশ্ন সাধারণ মানুষ এবং তথ্য বিজ্ঞ মহলে। ব্যুরো রিপোর্ট, আকাশ ত্রিপুরা। কামিং টু কনক্লুজন রিগার্ডিং এনআরসি ইন আসাম, বিকজ এনআরসি ইজ জাস্ট ইন এ ড্রাফট পজিশন, ইন আওয়ার এনআরসি নেমস অফ দ্য মেনি পিপুল আর নট দেয়ার, সো গোয়িং বাই দ্য নাম্বার পিপুল আর I mean, lot of attention has been created because of the number. But this number will say drastically change after claims and objection. So let Assam produce a correct and perfect NRC. Then people should try to replicate or not replicate. But it is a now just one stage has been completed. And on the basis of that, people should not come into conclusion. But yes, in some... NRC 1951 is a nationwide document and every country will have a register of citizenship. In 1951 there is a national register of citizens, so it is not a new thing to having an NRC. But just to implement it in Tripura, but any plans? Why should we talk only about Tripura? Let it come out, let Assam, perhaps let Assam say proudly that here is a perfect NRC. Correct NRC after completion of the entire process, then many state government can go, they can see, they can look at it. After all, in preparing the NRC, we have spent almost a few hundred crores. So you're not ruling it out for Tripura? It is not a question of ruling out or ruling in, because this is just in, we have completed just 40% of its milestone. And IPFT today may be happy with the NRC, but after the final draft, they may not be unhappy. They may be unhappy with also with the work. So let us not jump into the conclusion, because it is just in an initial stage. So what they are saying is that in West Bengal, BJP is demanding NRC. In Tripura, your BJP leaders are saying there is no requirement of NRC. No, so there is a double standard. No, I think going by the demography of Tripura, I do not think that there is a huge requirement. Assam demography has changed. So that is a different thing. So, but all the country ideally should have, entire country should have a register of citizenship. But the reason for IPFT asking it, I think there must be something in their mind. So is it because that mostly in Tripura, what we have seen ever since 1950 when Tripura got into the Indian Union, the fact that most of the refugees who came in are basically Hindu refugees? I think so. Apnaloke to Ohomia kotha khini buji pai kyo apnalok fair hobo noare mur karne kyo fair hobo noare apnaloke to majhe majhe moi dekhiso guru jayanti buli likhi disile tete heituk loi moi natok korim. এইবাৰতো আপোনালোকে গুৰু জয়ন্তীৰ দিনাখন গুৰু জয়ন্তী বুলি প্ৰতিদিনে লিখি দিছিলে, এইটো মই সেইটো ইছ্যু কৰিম নেকি যে কিয় শংকৰদেৱক গৰু কৈছিলে বুলি? এৰৰ নহয়, কনটেক্সট, আউট অফ কনটেক্সট, দেৰ ছেকেণ্ডৰ টেপ কিয় চলায়, 30 মিনিটৰ কিয় নচলায়? তাৰপিছত অসমৰ মানুহক জাজমেণ্ট ল'ব দিয়ক না,
আপোনাক কিয় বাৰু লক্ষ্য কৰিলে? লক্ষ্য কিয় লয়? প্ৰতিদিনৰ মালিকে মোক ভয় কৰে, মই তেওঁৰ ওচৰত মূৰ নুদুৱাওঁ, আই ডু নট গো ডাউন, বেলেগে মূৰ দুৱাই মই মূৰ নুদুৱাওঁ তেওঁৰ ওচৰত। আপুনি কিবা ব্যৱস্থা ল'ব বুলি কৈছিল? মই ব্যৱস্থা নাই, মই গৈ খুলিম নহয়, একেবাৰে প্ৰতিদিনে, একেবাৰে প্ৰতিদিনে নাটকখন কৰে, বাকীবিলাক দুৰ্বলভাৱে প্ৰতিদিনে টি আৰ পি পাই যাব, আমি অলপ কৰোঁ বুলি পিছে পিছে দৌৰে, বাকী একো কৰা। মই একো মানি ল'ব নালাগে, মই নেশ্যনেলে মিডিয়াত যিহেতু কথাবোৰ ওলালে, কেঞ্চাৰ পেচেণ্টসকলে দুখ পালে, সেইকাৰণে ইয়াত মই মানি ল'ব লাগিব। গুৱাহাটীত গৈতো মই আপোনালোকৰ লগত যুঁজি আছোঁ না, 30 মিনিটৰ স্পীচ এটা ডেৰ ছেকেণ্ড কাটি আনি প্ৰতিদিন বা বাকী যিয়ে নাটক কৰিলে নাটকৰ উত্তৰো পাব। বিকৃত কৰা হ'ল আপোনাৰ কথাখিনি? বিকৃত কি ভাই, কালিতো চবেই মোৰ 30 মিনিটৰ স্পীচটো শুনিছে, এইটো আছিলে শিক্ষকৰ কথা, টানি আনিলে কেঞ্চাৰক, ক'লোঁ যে মানুহ এটা পাপ নকৰিব, ভাল কথা ক'লোঁ, এটা পাপ কৰিব ক'ব লাগিব, যেনেকৈ প্ৰতিদিনৰ মালিকে পাপ কৰে দিনে ৰাতিয়ে, তেনেকৈ বুজাব লাগিব যে পাপ কৰক, কথাটো সেইটো হ'ব। এতিয়া ঘটনাটো হ'ল যে মোক অসমত যাব দিয়ক, যোৱাৰ পিছত মই কৈ আছোঁ নহয়, মই চিল্লা চিল্লা ওলাম প্ৰতিদিনৰ মালিকে কিমান পাপ কৰে, চব কথা কৰিব নাপায়তো, দেৰ ইজ এ লিমিট। কিয় 30 মিনিটৰ টেপটো দেখুৱাব কিয় সাহস নাই? কোনোবা টিভি ষ্টেচনৰ অসমত সাহস আছে নেকি মোৰ 30 মিনিটৰ টেপটো শুনক মানুহক? হা আছে, অ' ডেৰ ছেকেণ্ড কাটি আনি ভাই, 30টা চিনেমাৰ ডাই, মহাভাৰতৰ মাজতো এটা বেয়া শব্দ থাকিব, সেই শব্দটোৰ কণ্টেক্সট কি হ'ব? 3 ঘণ্টা চিনেমাখন নেদেখুৱাব, ডেৰ ছেকেণ্ডৰ ডাইলগ এটা দেখুৱাব, দেখুৱাই ক'ব মানুহটোৱে বেয়া কথা ক'লে। এইবিলাক মোক লৈ আৰু কিমান নাটক কৰি থাকে, এই যে লিমিট না, এটাতো মই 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 যি দিছোঁ তাতো গোটেইখিনি লিখি দিছোঁ যে মিডিয়াই বিকৃত কৰি কেঞ্চাৰ বেমাৰীৰ ওচৰত গৈ মাইক লগোৱাটো, এইটো কিমান দুখৰ কথা। কেঞ্চাৰ বেমাৰীক গৈ জগাই জগাই বিচনাৰ পৰা সুধিছে, আপোনালোক আপোনাৰ কথা এনেকৈ কৈছে, আপোনাৰ কমেণ্ট কি? সেইটো হিউমেন ৰাইটছ ভায়লেশ্যন নহয়, হয় নহয়? সেইটো হিউমেন ৰাইটছ ভায়লেশ্যন। মই বিবৃতি দিছোঁ যে মিডিয়াৰ যিটো কাম আপোনালোকে কৰিছে, আজি ধন্যবাদ, মোক গুৱাহাটীত জয় ল'ব দিয়ক, আজিতো এতিয়া মই দিল্লীৰ পৰা মই যুঁজিব নোৱাৰোঁ নহয়, কাৰণ মই জাপানত যাব লাগে কালি, মোক যাব দিয়ক, 3 তাৰিখে যোৱাৰ পিছত মই অসমৰ মানুহৰ আগত আপোনালোকৰ কথা ক'ম নহয়, কাৰণ অসমৰ মানুহৰ ওচৰত ক্ৰেডিবিলিটিটো মোৰো ক'ৰবাত আছে নহয়, আপোনালোকৰ লগত যুঁজিম না, সেইটোতো মই এৰি দিম নেকি? বেয়া কোৱা বুলিও মই কোৱা নাই না, আউট অফ কনটেক্সট আপোনালোকে কোট কৰিছে, দিল্লীত বেয়া শুনি কথাটো, কাৰণ আপোনালোকৰ টিক্সটোতো বুজি নাপায়, দিল্লীয়েতো জয়ন্ত বৰুৱা কোন বুজি নাপায়, গতিকে প্ৰব্লেমটো হ'ল দিল্লীয়েতো বুজি নাপায় প্ৰতিদিন কোন, গতিকে দিল্লীৰ নাটকটো বেলেগ হৈ যায়, কিন্তু গুৱাহাটীত গৈতো মইতো কথাখিনি উলিয়াম নহয়, কিমান কেঞ্চাৰ পেচেণ্টক সন্মুখত মাইক ধৰাটো হিউমেন ৰাইটছ ভায়লেশ্যন হয় নহয়, মোক উত্তৰ দিয়ক। গতিকে আপোনালোকে আনন্দ ল'বলগীয়া একো নাই, ইয়াতে খালি কেঞ্চাৰ পেচেণ্টসকলে মনত দুখ যাতে নাপাওক, তাৰ কাৰণে মই যিটো ক'ব লাগে কৈছোঁ, কাৰণ তেওঁলোকৰ কথা মই কোৱাই নাই, তেওঁলোকক মই ক'লো, তেওঁলোকৰ কথা মই কোৱাই নাই। আজিলৈকে প্ৰতিদিনৰ মালিকে তেওঁৰ প্ৰফিটৰ কিমান অংশ কেঞ্চাৰ ট্ৰিটমেণ্টৰ কাৰণে দিছে মানুহক? এতিয়া যে 2 টকা দাম বঢ়াইছে, আপোনালোকে কিবা দিব নেকি? এনেই কিয় আপোনালোকে নাটকখন কৰি থাকে মই বুজি নাপাওঁ, আৰু কৈ দিব জয়ন্ত বৰুৱাক, মইতো ভয় নকৰোঁ। আপোনালোকে 30 মিনিটৰ মোৰ টেপটো বজাওক, তাৰপিছত কোনোবা যদি মানুহে কয় যে ইয়াত কেঞ্চাৰ ৰোগক পাপৰ কাৰণে মই কেঞ্চাৰ ৰোগ হোৱা বুলি কৈছিলোঁ, কি কৈছিলোঁ আপোনালোকে মোক প্ৰথম বুজাই দিয়কচোন, যে মই কি শব্দ কৈছিলোঁ, মই কৈছিলোঁ মই কি কৈছিলোঁ আপোনালোকে কওকচোন, কেঞ্চাৰ বেমাৰ পাপৰ কাৰণে হয় বুলি টেপটোত এটা শব্দ আছে নেকি? আপোনালোকে কি বুলি কৈছোঁ কওকচোন, কওক আপোনালোকৰ কিমান আছে কওকচোন, মই কৈছিলোঁ, আপোনালোকে শুনি লওক, মই কৈছিলোঁ যে এটা শিশুৰ বা এজন মানুহৰ যেতিয়া কেঞ্চাৰ বেমাৰ হয়, তেতিয়া বহুত সময়ত আপোনালোকে জানিব যে শিশুটোৰ গাত দোষ নাই, বেমাৰীটোৰ গাত দোষ নাই, কেতিয়াবা দেউতাক মাকে কৰা পাপৰো ফল শিশুটোৱে ভোগ কৰিব লাগে, শিশুটোৰ কেঞ্চাৰ তেওঁৰ পাপৰ কাৰণে হয় বুলি মই ক'ত শব্দটো ক'লোঁ? হুৱেৰ ইজ দেট লাইন? সেই লাইনটো ক'ত, সেই লাইনটো ক'ত আছে মোক দেখাই দিয়কচোন। কালি যদি এতিয়া যে মই গৈ কেছ কৰিম প্ৰতিদিনৰ ওপৰত যে পাপৰ কাৰণে কেঞ্চাৰ হোৱা বুলি কোৱা বুলি যে আপোনালোকে ক'লে, এতিয়া বদলাই দিলে কিয় কথাটো, নিজৰ পাপৰ পৰা দেউতাকৰ পাপৰ গাত কিয় গ'ল? নো, আই এম গোয়িং টু ফাইল এ ডিফামেশ্যন কেছ এগেইনষ্ট দ্য প্ৰতিদিন হু হেজ চাৰ্কুলেটেড দ্য মেইন ক্লিপ,
translation was wrong, Assamese was wrong, and I never said that because of sin cancer happened, because of his sin. It was completely Assamese translation was wrong, completely quoted out of context, and they did it earlier also. So you're saying they are doing it part of a propaganda or agenda against you? I am filing a case against the local channel because nowhere in my speech, because I was also confused what I have spoken. I was traveling outside. Yesterday night, for the first time, I have reheard my recording. And nowhere in the recording I have said that word. So you whatever they are claiming, you haven't said that. I have not said at all. That because of some sin cancer happened. Yesterday I was little bit of tentative because I was not rehearing the tape. But today, yesterday night I heard the tape and there was not a single word like that. Tape to khunar pishot dekhisu je yak iman beshi bikrito kora hoise. গতিকে এই কথাটো মই জাপানৰ পৰা আহিলো আহিল দিন দুই তিন তাৰিখে গুৱাহাটীত আপোনালোকৰ লগত বহি মই একেলগে টেপটো শুনিম আৰু টেপটো শুনাৰ পিছত এনেকুৱা শব্দ ক'ত আছে আপোনালোকে মোক দেখুৱাব আপুনি মোৰ পৰা মইতো সেইটোকে এড্ৰেছ কৰি আছো যে যিটো কথা আপোনালোকক মই কোৱাই নাই কিন্তু আপোনালোকে যদি মাইকটো গৈ ধৰি ধৰি ৰোগীসকলৰ আগত দিয়েগৈ ৰোগীসকলে কষ্ট নাপাব জানো তেওঁলোকে নাভাবিব জানো হিমন্ত বিশ্ব শৰ্মাই কিয় এনেকৈ ক'লে তেওঁটো কোৱাটো বেয়া হৈছে তেওঁলোকে যাতে মনত কষ্ট নাপায় সেইকাৰণে মই কৈছোঁ যে যদি মোৰ মুখত কিবা ওলাইছে সেইটো আপোনালোকে নধৰিব ক্ষমা কৰিব কিন্তু এতিয়া মই যিটো টেপটো যোৱাকালি ৰাতি শুনিলোঁ তাৰ কথা আৰু এইটো কথাটো কমপ্লিট বেলেগ বেলেগ কাৰণ এই দুদিন মই গুৱাহাটীৰ বাহিৰত আছিলোঁ মোৰো শুনাৰ সৌভাগ্য হোৱা নাছিলে কালি যেতিয়া নিউজ লাইভত টেপটো বাজিলে তেতিয়াহে মই শুনিলোঁ কাৰণ মোৰ লগত স্পীচটো নাছিলে তাতে কথাটো কি কৈছিলোঁ মই যদি আপোনালোকে শুনাটো ঠিক আছে যে আপোনালোকে পাপ নকৰিব কেতিয়াবা পাপৰ ফল ল'ৰা ছোৱালীৰ গাত পৰে ল'ৰা ছোৱালী পেচেণ্টজনেতো পাপ কৰা বুলি মই ক'তো কোৱা নাছিলোঁ নে কৈছিলোঁ আপুনি কওকচোন আপুনিতো প্ৰতিদিনৰ পৰা আছে আপোনালোকে যিটো নাটক কৰিলে সেই নাটকখন উচিত নাছিল ত্ৰিশ মিনিটৰ টেপটো দেখুৱাৰ সাহসটো হ'ব লাগিছিলে আৰু মই আজিও কওঁ যে জয়ন্ত বৰুৱাৰ চব পাপৰ ফল মানুহে মই ক'লো নে ইউল নামানিম নেকি মই সেইটো আকৌ নামানো বোলে আপুনি নামানে নাই মোক কওক আপোনালোকে এইটো কথা আপোনালোকে এইটো টোটেল ধৰি লওক যে মই আজিও ৰেটাইট কৰিছোঁ যে জয়ন্ত বৰুৱাৰ পাপৰ শাস্তি পাবই এটা নহয় এটা ফৰ্মেটত সেইটোৰ পৰা কোনো সাৰিব নোৱাৰে সেইটো আপোনালোকে ভাল পায় বেয়া পায় কিয় টেপবিলাক মিছামিচি চলায় যিটো নাই কোৱা কথা এইটো কিয় চলায় আপুনি কওক মই কৈছিলোঁ নেকি বুজি পোৱাটো বাদ দিয়ক কোনেও শুনা নাই নুশুনাকৈ ইমান ডাঙৰ নাটক কৰি লৈছে নাপায় কৰিবৰ কাৰণে মানুহক এটা চাব লাগে যে যি কথা কোৱা নাই সেই কথা মুখত দি কি কষ্ট আছিলে প্ৰতিদিনৰ ত্ৰিছ মিনিটেতো গ'লহেঁতেন টেপটো গোটেই বজাই দিব লাগিছিল অসমীয়াত কি কষ্ট হ'লহেঁতেন কওকচোন প্ৰতিদিনত দুই এজন জাৰ্নেলিষ্টে মোৰ কথা বুজি নাপায় উল্টাকৈ লিখি দিয়ে সেইকাৰণে আজি যোৱাকালি মই ফেচবুকত স্পীচটো নকৰিলোঁ মোৰ ভুল এইটোৱে হৈ গ'ল সদায় মই ফেচবুকত লাইভ কৰি দিওঁ সিদিনাখন মোৰ লাইভ কৰা নহ'ল মই জানো মোৰ ভুল সেইটো হ'লে সেইটোও এটা ভুলৰ কাৰণে ক্ষমা খুজিবলগীয়া হৈ আছে মই কিবা বেলেগ কৈছিলোঁ কিবা বেলেগ উলিয়াই দিলে মই যিটো শুনিছোঁ মই যিটো কালি শুনিছোঁ মই এতিয়াও গৈ ভালকৈ শুনা নাই মই কৈছিলোঁ যে দেউতাক মাকে যদি পাপ কাম কৰে তেতিয়াহ'লে কোনোবা এজন সৰু বাচ্চা ল'ৰাৰ বেমাৰ হৈছে যেতিয়া বাচ্চাটোৰ বেমাৰ হৈছে তেতিয়া আমি যদি পিছলৈকে ঘূৰি চাওঁ তেতিয়া আমি দেখা পাওঁ যে হয়তো ল'ৰাজনে কোনো বেয়া কাম কৰা নাই কিন্তু দেউতাক মাকে পাপ কৰিছে পাপৰ ফল ল'ৰাটোৱে ভোগ কৰিছে সেইটোতো আমাৰ সাধাৰণ অসমীয়াত সদায় কয় এই বাপেক মাকে ভুল কৰিলে ল'ৰাৰ গাত পৰে দেই হোৱাট ইজ নিউ ইন দেট শিক্ষকসকলক মই ক'লোঁ ভাই আপোনালোকে দুখীয়া ল'ৰা ভালকৈ পঢ়াব যদি নপঢ়াই পাপ হ'ব পাপ হ'লে আপোনালোকৰ বাচ্চাৰ গাটো পৰিব সেইটো ভাবুকি বুলি কয় নেকি সেইটো তাৰমানে মায়ে আপোনাক ভাবুকি দিয়ে নহয় যে পাপ নকৰিবা বেয়া কাম নকৰিবি তাৰমানে এইটো ভাবুকি দিয়ে নেকি তাৰমানে দুখীয়া ল'ৰাক সেইটোৱে মোৰ লগত আপোনালোকৰ নিমিলে দুখীয়া ল'ৰাকেইটাক পঢ়াব ক'লে আপোনালোকে কিয় বেয়া পায়
মই কলো না কালিতো আধা ঘণ্টা টেপটোৱে দেখোন নিউজ লাইভত ওলাই গ'ল। মই কিয় ক'ব লাগে, আপোনালোকে বজাই দিয়ক টেপটো। টেপটো বজাব কিয় সাহস নাই? সমস্যা হল যে নাই, কারো সাহস নাই, নাই নাই, আধা ঘন্টা টেপটো কোনেও বজোৱা নাই, সবে দেড় এক সেকেন্ড কাটি কাটি বজায়। আপোনালোকৰ আধা ঘণ্টাৰ টেপটো বজোৱা মানুহৰ কিয় সাহস নাই? অ, টেপটো বজালে মানুহে তো গম পাই যাব যে হিমন্ত বিশ্ব শর্মাই ভুল কোৱা নাছিলে বুলি। তাৰমানে জয়ন্ত বৰুৱাই মোক ভাবুকি দিব খোজে, এইবিলাক কৰি তেওঁ কষ্ট দিব খোজে, কিন্তু মই তো ভাবুকিক ভয় নকৰোঁ, এইটোতো ভেৰি ক্লিয়াৰ, কিন্তুতো মই ভয়ে নকৰোঁ তেওঁ। বাকী পলিটিচিয়ানবিলাকে এটা ক্ষমা খুজিছোঁ কেঞ্চাৰ পেচেণ্টৰ ওচৰত, যে মিডিয়াই আপোনালোকৰ ওচৰত যিটো বেলেগ কৰি কৈ দিলে, কাক গৈ মই ক্লাৰিফিকেশ্যন কৰি থাকিম মই কোৱা নাই বুলি? চেন্নাইৰ কেঞ্চাৰ পেচেণ্ট এজনক গৈ মই এটা কেনেকৈ বুজাম যে মই এই কথাটো কোৱা নাছিলোঁ বুলি? তেওঁতো মনত এটা বেয়া ভাৱ লৈ থাকিব, গতিকে তেওঁলোকৰ মনত যাতে পেইন আৰু এগনি নহয়, সেইকাৰণে মই কৈছোঁ যদি মই কিবা কাৰণত কৈছোঁ সেইটো মোৰ ভুল হৈছে, ক্ষমা খুজিছোঁ। কিন্তু কালি যেতিয়া ৰাতি 10 বজাত মই নিউজ লাইভৰ টেপটো শুনিলোঁ, ষ্টেটমেণ্টটো তাৰ আগতে দিলোঁ, তেতিয়া মই যিটো কথাটো মই কোৱাই নাছিলোঁ, কালিহে মই প্ৰথম টেপটো শুনিলোঁ। নে মই যিমান দূৰ শুনিছোঁ, মই এতিয়াও নিজে শুনা নাই, মই যিটো বুজি পাই আছোঁ, মই তাত কৈছিলোঁ যে ল'ৰা এজনৰ যদি বেমাৰ হৈছে, কেঞ্চাৰ হৈছে, ল'ৰাজনৰ একো ভুল নাই, তাৰমানে প্ৰথম ক'লোঁ পেচেণ্টজনৰ একো ভুল নাই, তাৰপিছত ক'লোঁ যে দেউতাক মাকে বেয়া কাম কৰিলেও কেতিয়া ল'ৰাৰ গাত পৰিব পাৰে, এটা পেচেণ্টজনৰ গাত পাপ হোৱা বুলি ক'ত ক'লোঁ? পঠাই দিছে এওঁলোকে, চলাই দিছে, কোনোবাই হোৱাটছআপ কৰি পঠাই দিছে, কোনোবাই ভুল ইংলিছ কৰি পঠাই দিছে, কোনোবাই ভুল হিন্দী কৰি পঠাই দিছে, এওঁলোকে কি কৰিব, এওঁলোকেতো চলাই দিছে। নিজৰ জেগাত আছে, কামাখ্যা মন্দিৰততো মানুহ গৈয়ে আছে নহয়, বৰদোৱা থানততো মন্দিৰ গৈয়ে আছে, গতিকে কালিৰ পৰা যদি আপোনালোকে যদি কয় যে কামাখ্যা মন্দিৰত মানুহ যাব নালাগে, বৰদোৱা থানত মানুহ যাব নালাগে, কালিৰ পৰা মানুহে বিপদত পৰিলে হোম যজ্ঞ কৰিব নালাগে, মছজিদত যাব নালাগে, চাৰ্চত যাব নালাগে, তেতিয়া আপোনালোকৰ ৰাস্তাত ময়ো যাম।